নমস্কাৰ, এই মুহূৰ্তত আহি পৰিছে সন্ধিয়াৰ কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ। অসমৰ লগতে আন্তঃৰাষ্ট্ৰীয় কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ যুগুতোৱা হৈছে আৰু নিতৌ এনেধৰণৰ খবৰসমূহ পাই থাকিবলৈ হ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ভিডিঅ'টোত এটাকৈ লাইক কৰি উৎসাহিত কৰিবলৈ একেবাৰে নাপাহৰিব। দৰ্শকসকল, আজিৰ প্ৰথমটো খবৰে হৈছে বিধানসভাৰ অধিৱেশনৰ প্ৰথম দিনাই উত্তাল সদন, মাৰ্চেল লগাই সদনৰ পৰা উলিয়াই দিয়া হ'ল অখিল গগৈক। এই মুহূৰ্তত আহি পৰিছে এটা বিগ ব্ৰেকিং নিউজ। আজিৰে পৰা আৰম্ভ হৈছে অসম বিধানসভাৰ শীতকালীন অধিৱেশন। 24 ডিচেম্বৰলৈ চলিব বিধানসভাৰ অধিৱেশন। আজি পুৱা 9:30 বজাৰ পৰা আৰম্ভ হয় বিধানসভাৰ অধিৱেশন। বিধানসভাৰ অধিৱেশনৰ প্ৰথম দিনাই উত্তাল হৈছে সদন। বিধানসভাৰ প্ৰথম দিনাই সদনৰ পৰা বহিষ্কাৰ হ'ল শিৱসাগৰৰ বিধায়ক অখিল গগৈ। নাৰী নিৰ্যাতনক লৈ প্ৰশ্ন উত্থাপন কৰে অখিল গগৈ। NCRB ৰিপৰ্ট মতে নাৰী নিৰ্যাতনৰ ভিতৰত অসম প্ৰথম বুলি সদনত মতব্যক্ত কৰে অখিল গগৈ। অখিল গগৈ মন্তব্য কৰি থকাৰ সময়তে অধ্যক্ষই কয়, প্ৰশ্ন কৰক, ভাষণ বাদ দিয়ক। ছাপ্লিমেণ্টাৰী প্ৰশ্নত ভাষণ কিয়, এইবুলি বিধায়কে প্ৰশ্ন কৰিছে। অৰ্থাৎ বিধানসভাৰ অধ্যক্ষই প্ৰশ্ন উত্থাপন কৰিছে অখিল গগৈক লৈ। ইয়াৰ পিছতে সদনত হুলস্থুলীয়া পৰিৱেশৰ সৃষ্টি হৈছে। অধ্যক্ষই উত্তৰকালীন ঘণ্টাৰ বাবে সদনৰ পৰা বহিষ্কাৰ কৰে অখিল গগৈক। মাৰ্চাল লগাই সদনৰ পৰা বাহিৰ কৰি দিয়া হয় অখিল গগৈক। ইয়াৰ লগতে দৰ্শকসকল, 2 নম্বৰৰ খবৰটি হৈছে এটা ডাঙৰ খবৰ। AIUDFৰ বিধায়কৰ লগত একেলগে প্ৰতিবাদত বহিল শ্বাৰমান আলী। ক'লে উচ্ছেদ সন্দৰ্ভত কংগ্ৰেছ নিমাতি কইনা। আজি অসম বিধানসভাৰ শীতকালীন অধিৱেশনৰ প্ৰথম দিনটোত বটদ্ৰৱাৰ উচ্ছেদক লৈ AIUDFৰ সভা স্থগিত প্ৰস্তাৱ নাকচ কৰে অধ্যক্ষই। তাৰ পিছতে প্লে কাৰ্ড প্ৰদৰ্শন কৰি AIUDFৰ বিধায়কে অধ্যক্ষৰ সন্মুখত প্ৰতিবাদ সাব্যস্ত কৰে। সদনৰ পৰা ওলাই আহি বিধানসভা চৌহদতো AIUDFৰ প্ৰতিবাদ। AIUDFৰ বিধায়কৰ লগত একেলগেই প্ৰতিবাদলৈ ওলাই আহিল বিধায়ক শ্বাৰমান আলী। বিধানসভা চৌহদত মাটিত বহি প্ৰতিবাদ সাব্যস্ত কৰিলে বিধায়ক শ্বাৰমান আলীয়ে। শ্বাৰমান আলীয়ে মাটিত বহি প্ৰতিবাদ সাব্যস্ত কৰি থকাৰ মাজতেই সংগ দিলে দলগাঁৱৰ বিধায়ক মুজিবুৰ ৰহমানেও। কংগ্ৰেছী বিধায়কক তীব্ৰ সমালোচনাও কৰিলে বিধায়ক শ্বাৰমান আলীয়ে। উচ্ছেদ সন্দৰ্ভত কংগ্ৰেছৰ বিধায়ক আজি নিমাতি কইনা বুলি মন্তব্য কৰাৰ লগতে অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ সভাপতি ভূপেন বৰাকো সমালোচনা কৰে। ইফালে উচ্ছেদ সন্দৰ্ভত শ্বাৰমান আলীয়ে কয়, চৰকাৰে প্ৰথমে বিকল্প ভূমিৰ ব্যৱস্থা কৰক, তাৰ পিছত উচ্ছেদ কৰক। ইয়াৰ লগতে দৰ্শকসকল, 3 নম্বৰ খবৰটি হৈছে ঋণ লোৱাৰ ৰেকৰ্ড গঢ়িছে হিমন্ত বিশ্ব শৰ্মাই। ঋণ লোৱাৰ ৰেকৰ্ড গঢ়িছে হিমন্ত বিশ্ব শৰ্মাই। হিমন্ত বিশ্ব শৰ্মাই 1.5 বছৰতে ঋণ ল'লে 27,156 কোটি টকা। হিমন্ত বিশ্ব শৰ্মাৰ কাৰ্যকালত হাজাৰ কোটিৰ ধাৰ। 1947 চনৰ পিছত এয়া এক যুগান্তকাৰী ঘটনা। এজন মানুহৰ মূৰত প্ৰায় 35,000 টকাকে ধাৰ হৈছে। অসমৰ সৰ্বমুঠ ধাৰ এতিয়া 1,17,920 কোটি টকা। হিমন্ত বিশ্ব শৰ্মা চৰকাৰৰ ঋণৰ পৰিমাণ তথ্য দাঙি ধৰিলে অখিল গগৈ। ঋণ লোৱাৰ ৰেকৰ্ড গঢ়িছে হিমন্ত বিশ্ব শৰ্মাই, অখিল গগৈ মন্তব্য কৰিছে। দৰ্শকসকল, 4 নম্বৰ খবৰটি হৈছে বিধানসভাৰ পৰা বহিষ্কাৰ কৰাৰ পিছত অখিল গগৈৰ প্ৰতিক্ৰিয়া কি? অসম বিধানসভাৰ শীতকালীন অধিৱেশনৰ প্ৰথম দিনা সদনৰ পৰা বহিষ্কাৰ হোৱাৰ পিছতে ৰাইজৰ দলৰ বিধায়ক অখিল গগৈয়ে প্ৰকাশ কৰিছে প্ৰতিক্ৰিয়া। অখিল গগৈয়ে নিজৰ ফেচবুক একাউণ্ট যোগে প্ৰতিক্ৰিয়া প্ৰকাশ কৰি লিখে এনেদৰে, বিধানসভাৰ প্ৰথম দিনটোৰ প্ৰথম কাৰ্যসূচীতে মোক বহিষ্কাৰ কৰে। মই কৈছিলোঁ মহিলাৰ বিৰুদ্ধে অপৰাধ সংঘটিত কৰাৰ ক্ষেত্ৰত অসম ভাৰতৰ ভিতৰত প্ৰথম। যোৱা বছৰ 29,044টা এনে ঘটনা সংঘটিত হৈছে। 44গৰাকী মহিলাক যোৱা বছৰ ধৰ্ষণ কৰি হত্যা কৰা হৈছে অসমত। প্ৰতিদিনেই গুৱাহাটীৰ মাজমজিয়াৰ পৰা চেইন টানি বা কাণৰ ফুলি টানি নিৰ্যাতন কৰা হৈছে মহিলাক। যৌতুকজনিত অপৰাধ হৈছে 198টা। শিশুৰ বিৰুদ্ধে অপৰাধ সংঘটিত হৈছে 6,608টা। আইন শৃংখলা ৰক্ষাত চৰকাৰ সম্পূৰ্ণৰূপে ব্যৰ্থ। এই সম্পৰ্কে প্ৰশ্ন উত্থাপন কৰোঁতে আজি বিধানসভাৰ প্ৰথম দিনাই প্ৰথম প্ৰশ্নতে মোক সদনৰ পৰা বহিষ্কাৰ কৰা হৈছে। উল্লেখ্য যে অখিল গগৈ অসমৰ নাৰী নিৰ্যাতনক লৈ মন্তব্য কৰি থকাৰ সময়তে অধ্যক্ষই ছাপ্লিমেণ্টাৰী প্ৰশ্নত ভাষণ কিয় বুলি গগৈক কোৱাৰ পিছতে সদনত হুলস্থুলীয়া পৰিৱেশৰ সৃষ্টি হয়। অধ্যক্ষই অখিল গগৈক
মাৰ্চাল লগাই সদনৰ পৰা উলিয়াই দিয়ে। ইয়াৰ লগতে দৰ্শকসকল 5 নম্বৰ খবৰটি হৈছে এটা গুৰুত্বপূৰ্ণ খবৰ। বনভোজস্থলীত সুৰাপান কৰা লোক সাৱধান, মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই দিলে কঠোৰ নিৰ্দেশনা। দুৰ্ঘটনামুক্ত নৱবৰ্ষ উদযাপন নিশ্চিত কৰাৰ ওপৰত গুৰুত্ব আৰোপ কৰি মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই অনাগত বছৰত দুৰ্ঘটনাৰ হাৰ ন্যূনতম 20% হ্ৰাস কৰাৰ লক্ষ্য নিৰ্ধাৰণ কৰি লৈছে। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই আজি গুৱাহাটীৰ পৰা ভিডিঅ' কনফাৰেন্সিঙৰ জৰিয়তে জিলা উপায়ুক্ত, আৰক্ষী অধীক্ষক আৰু চৰকাৰী বিভাগসমূহৰ শীৰ্ষ বিষয়াসকলৰ সৈতে পথ সুৰক্ষাৰ ব্যৱস্থাৱলী বলৱৎৰ লগতে আন বিষয়ত আলোচনা কৰি এই নিৰ্দেশনা দিয়ে। মৃত্যুৰ হাৰ হ্ৰাস কৰাৰ বাবে পথ সুৰক্ষাৰ দিশত কঠোৰ ব্যৱস্থা গ্ৰহণৰ ওপৰত গুৰুত্ব আৰোপ কৰি মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই উপায়ুক্ত আৰু আৰক্ষী অধীক্ষকসকলক পথ সুৰক্ষাৰ আচাৰ বিধিসমূহ কঠোৰভাৱে বলৱৎ কৰাৰ নিৰ্দেশনা দিয়ে। তাৰ লগতেই বাইক ষ্টাণ্ট, তীব্ৰ গতিৰে গাড়ী চলোৱা আৰু মদ্যপান কৰি গাড়ী চলোৱা চালকসকলৰ বিৰুদ্ধেও ব্যৱস্থা ল'বলৈ নিৰ্দেশনা দিয়ে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। ইফালে বনভোজস্থলীসমূহত কোনেও যাতে মদ্যপান কৰিব নোৱাৰে আৰু বনভোজৰ যাত্ৰী কঢ়িয়াই নিয়া গাড়ী দ্ৰুতগতিত চলাব নোৱাৰে, সেই ক্ষেত্ৰতো চোকা দৃষ্টি ৰাখিবলৈও তেওঁ নিৰ্দেশনা প্ৰদান কৰে। আনহাতে বনভোজস্থলীসমূহত অবৈধ সুৰাৰ বিক্ৰীৰ বিৰুদ্ধে আবকাৰী বিভাগৰ সৈতে অভিযান চলাবলৈও উপায়ুক্তসকলক নিৰ্দেশনা দিয়ে। ইয়াৰ লগতে দৰ্শকসকল 6 নম্বৰ খবৰটি হৈছে বিবাহৰ বাবে সলনি কৰিব নোৱাৰিব ধৰ্ম। এটা গুৰুত্বপূৰ্ণ খবৰ। এতিয়াৰ পৰা বিবাহৰ বাবে সলনি কৰিব নোৱাৰিব ধৰ্ম। বিবাহক লৈ কাৰ্যকৰী হ'ল নতুন আইন। বিবাহক লৈ কাৰ্যকৰী হৈছে নতুন আইন। আইন ভংগ কৰিলে 10 বছৰৰ কাৰাদণ্ড। হাৰিয়ানাত ধৰ্মান্তৰকৰণ বিৰোধী আইন বলৱৎ কৰা হৈছে। হাৰিয়ানাত ধৰ্মান্তৰকৰণ বিৰোধী আইন বলৱৎ কৰিছে। বলপূৰ্বক ধৰ্মান্তৰকৰণ প্ৰতিহত কৰিবলৈ এই আইন প্ৰস্তুত কৰা হৈছে। এটা গুৰুত্বপূৰ্ণ খবৰ। ধৰ্মীয় ধৰ্মান্তৰকৰণৰ বাবে ল'ব লাগিব দণ্ডাধীশৰ অনুমতি। এটা গুৰুত্বপূৰ্ণ, এটা মষ্ট ইম্পৰ্টেণ্ট খবৰ। ইয়াৰ লগতে দৰ্শকসকল 7 নম্বৰ খবৰটি হৈছে পুত্ৰৰ চিকিৎসাৰ বাবে আহিছিল গুৱাহাটীলৈ। মহানগৰীৰ মাজমজিয়াৰ পৰাই চুৰি হ'ল গাড়ী। মহানগৰীত গাড়ী চুৰিৰ ঘটনা। দিছপুৰ ছুপাৰ মাৰ্কেট উৰণীয়া সেতুৰ তলৰ পৰা চুৰি হয় গাড়ীখন। পুত্ৰৰ চিকিৎসাৰ বাবে ধুবুৰীৰ পৰা আহিছিল ৰেজিবুল হক নামৰ লোকজন। গাড়ীখন ৰখাই হোটেলত ৰুম বুক কৰিব যোৱাৰ সময়তে চুৰি হয় গাড়ীখন। সোমবাৰে নিশা 8 বজাত সংঘটিত হয় এই ঘটনা। সোমবাৰৰ দিনটোত 2টা ডকাইতিৰ ঘটনাৰ পিছত এই চুৰিকাণ্ড সংঘটিত হয় মহানগৰীত। দৰ্শকসকল, আজিৰ এই ভিডিঅ'টোৰ মাধ্যমেৰে আপোনালোকক বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ দিব চেষ্টা কৰিলোঁ। যদি আপোনালোকৰ খবৰকেইটা শুনি ভাল লাগিছে তেনেহ'লে ভিডিঅ'টো লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু এনেধৰণৰ গুৰুত্বপূৰ্ণ খবৰ নিতৌ পাই থাকিবলৈ হ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ধন্যবাদ।